So, Namaskar, Bonokal, Kikova Hokolo Halasaka, Duheza Bisson, Assuja Borpatra, Ezak Borokun Loya Hakotasil, Kinto He Borokun Jack Nahil, Lockdown of Babe Borokun Jack, Kobat Bondo Hotekil, Antozilla Bondo, Huababe, He Borokun Jack, Bondo Hotekil, Kinto Etia, Antozilla Kulitia Paso, Assuja Borpatra, Borokun Jack Punor, Ahisa Abnal Komazala, Hobonokal, Duheza Bisson, Assuja Borpatra, Eti Notun Git or Hakotasil, Kinto Abnal Komazala Nahil, Lockdown of Babeto, A Gitti Mukti Dibon Waril, বন্ধুকল গীতটোৰ নাম কি আৰু কেতিয়া ৰিলিজ হ'ব সকলো কথা জনাম তা গৰে কৈ যাও এনেকুৱা অসমীয়া ফিল্মী গীত হ'ম আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো সাবস্ক্রাইব কৰিব আৰু কাখতে থকা বেল আইকনটো টিপিব নেপা হৈ গীতটোৰ নাম হৈছে বৰখুন তো বন্ধুকল আপোনালোকক জনাই দিওঁ যে এই গীতটি কেতিয়া ৰিলিজ হ'ব 9 ছেপ্টেম্বৰ তাৰিখে আপোনালোকে আচৰ্য বৰপাত্ৰ অফিচিয়েল ইউটিউব চেনেলত দেখা পাব তো বন্ধুকল আপোনালোকে 9 ছেপ্টেম্বৰ তাৰিখলৈকে ৰখি থাকক আচৰ্য পাত্ৰ বৰখুন জাকত তিথি বলে হয় বন্ধুকল আপোনালোকে নিশ্চয় ৰখি আছিল এই গীতটোৰ বাবে অতি আপোনালোক মাজলে লৈ আহিছে আচৰ্য পাত্ৰৰ এটি নতুন গীত বৰখুন হয় বন্ধুকল বৰখুন বুলি ক'লে এতিয়া বৰখুনৰ বতৰ সিজনে চলি আছে আজি বতৰটো অলপ বেয়া হলো আপোনালোকক জনাই দিলো যে আহি আছে আপোনালোক মাজলে বৰখুন নামৰ এটি গীত অপেক্ষা মাতো 9 ছেপ্টেম্বৰ লৈকে এই আপডেটটো পাই আপোনালোকে কেনে পালে কমেন্ট বক্সত জনাবলৈ নাপাহিব আৰে আপোনালোকে যদি সাবস্ক্রাইব নকৰে মই কেনেকৈ উৎসাহ পাম ভিডিঅ' বনাবলৈ আপোনালোকে প্লিজ সাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহিব তো বন্ধুকল আজি লাহো আৰু নেক্সট ভিডিঅ' লগ পাইছো বাই বাই টাটা জয় হিন্দ এণ্ড জয় আই অসম